পলাশবাৰীৰ ৰামপুৰত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আক্ৰমণ লুৰিণজ্যোতি গগৈ। 2021ত অসমত হ'ব জাতীয় পৰিষদৰ নেতৃত্বত চৰকাৰ। অসম চুক্তি ৰূপায়ণ সন্দৰ্ভতো হিমন্তৰ মন্তব্যৰ প্ৰতিক্ৰিয়া। বৃহস্পতিবাৰে প্ৰায় শতাধিক লোকে যোগদান কৰে AJP-ত। পলাশবাৰীৰ ৰামপুৰত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আক্ৰমণ লুৰিণজ্যোতি গগৈ। 2021ত অসমত হ'ব জাতীয় পৰিষদৰ নেতৃত্বত চৰকাৰ। অসম চুক্তিৰ ৰূপায়ণ সন্দৰ্ভতো হিমন্তৰ মন্তব্যৰ প্ৰতিক্ৰিয়া। আৰু বৃহস্পতিবাৰে প্ৰায় শতাধিক লোকে যোগদান কৰে AJP-ত। কেলেংকাৰী ধন আমাক লাগে, দিলে আমি পুণ্য হ'ব তেখেতৰ, কাৰণ দিম বুলি কৈছে। আৰু এই কথাটোৱে তেওঁৰ নতুন চৰকাৰ যে লাগে, অসমত পৰিৱৰ্তন যে বিচাৰিছে, যিটো কমন মানুহৰ যিটো মাইণ্ডছেট সেইটো ৰিফ্লেক্ট কৰিছে। কিন্তু তেওঁৰ কথাত প্ৰমাণ হৈ গ'ল যে তেওঁ বিচাৰিছে এইখন চৰকাৰে যিটো অন্যায় কৰিছে তেওঁ বুজি পাইছে যে অসমত এখন চৰকাৰ পৰিৱৰ্তন হ'ব। সেইটো তেওঁ নিজে নিজে বুজি পাইছে, নিজৰ কথাত ওলাই গ'ল, সেইকাৰণে দিম বুলি কৈছে। আৰু দিয়াটো দান দিয়াটো ভাল দিব লাগে, কাৰণ নহয় চক আমাৰ ওচৰত কৈছোঁ যে আমাৰ ওচৰত লৈ বাৰজাৰ কেলেংকাৰী পইচা নাই, আমাৰ ওচৰত সাৰদা কেলেংকাৰী পইচা নাই, আমাৰ ওচৰত উত্তৰ কাছাৰ পাব্যত্যৰ যিটো কেলেংকাৰী হৈছিল তাৰো পইচা নাই, আমাৰ ওচৰত চিণ্ডিকেটৰ পইচা নাই, কোনো চিণ্ডিকেটৰ পইচা নাই। এইটো যিমান চিণ্ডিকেট আছে, আপোনাৰ কয়লা চিণ্ডিকেট কওক, চুপাৰী চিণ্ডিকেট কওক, গৰু চিণ্ডিকেট, কাৰো পইচা নাই, আনকি দুৰ্নীতিৰ পইচাও নাই। ছিগনেচাৰ প্ৰজেক্টৰ নামত 50 যোগ 20 70 লাখ টকা, এয়া এইবোৰো পইচা নাই, কমিছনৰ পইচা নাই। গতিকে আমি ৰাইজৰ দান বঙলি, ৰাইজৰ সহায় সহযোগিতালৈ চলিব লাগিব। আৰু চাওক মানে চান্দাৰ কথা তেওঁ কৈ থাকে নহয়, তেওঁক এতিয়া আমি তেওঁ উত্তৰটো দি দিব লাগিব যে ভালকৈ। তেওঁ 1992 চনত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নামত এটা কেছ আছিল নহয়, চান্দা তোলাৰ নামত। তেওঁটো মনত পৰাত পেলোৱা দৰকাৰ, চানমাৰী থানাত আছিল তেওঁৰ। হাঁ, ৰমণীমোহন দাস আছিল সেই সময়ত মানে ইনলেণ্ড ৱাটাৰ ডাইৰেক্টৰৰ পৰা পইচা বিচাৰিছিলে। পুলিচ অফিচাৰ দুগৰাকী আছিলে, সোমেশ্বৰ দত্ত আৰু শশীধৰ পাচনি, এগৰাকী ঢুকালে পাচনি। কেছ নম্বৰ নাই, 92 চন বিচাৰি ল'লে পাব কষ্ট কৰিলে। গতিকে চান্দাৰ ৰিকগনাইজ তেওঁৱে, মানে চান্দা যি মূল মানুহ, গতিকে মনত পেলাই দিছোঁ, পাহৰি যাব নালাগে। চান্দা তুলিবলৈ গৈ কেছ ফাইল হৈছে, দাদাৰ কেছ আছে তেওঁৰ নামত, আৰু কাৰ নামত তুলিব গৈছিল, কাৰ পৰা তুলিব গৈছিল সেইটোও কৈ দিলোঁ। গতিকে নিজৰ মানে অতীত পাহৰি যাব নাপায়, অতীত পাহৰি যোৱা মানে নিজৰ শিপা পাহৰি যোৱা, শিপা পাহৰি গ'লে নিজৰ নিজস্বতাটো হেৰুৱাই পেলায়, তেওঁ সেইটো অৱস্থা হৈছে। এই কংগ্ৰেছ, এই BJP, এই AIDF, এই জাতীয় পৰিষদ চলি আছে, তেওঁ মূল এজেণ্ডা এইটো নহয়। তেওঁ এইবাৰ মূল লক্ষ্যটো তেওঁ বিচাৰিছে, এইবাৰ যেনে তেনে BJP হাৰক, বেলেগবোৰৰ পৰা বা BJP-য়ে কম ছিট পাই থাকক, বেলেগৰ পৰা তেওঁ আনিব কিনা বেচা কৰি, হৰ্চ ট্ৰেডিং কৰিব, ঘোঁৰা কিনা বেচা কৰিব, এইটো মূল লক্ষ্য। আৰু ভাবিছে যে কাৰণ BJP চৰকাৰ 2024 চনত আৰু নাহে, কেন্দ্ৰত BJP চৰকাৰ যিহেতু নাহে, 26 চনত বেলেগ কিবা এটা কৰিব লাগিব, এই চিন্তাৰে তেওঁ গোটেই কামটো কৰিছে। গতিকে এই কথাৰ অন্তৰ্নিহিত মূল লক্ষ্য এইবোৰ, গতিকে যিমানবোৰ কাম কৰি আছে এইবোৰ কোনো BJP-ৰ হৈ কৰি থকা নাই, তেওঁ নিজৰ কথা ভাবি নিজৰ এটা সুকীয়া পৰিকল্পনা কৰি এই কাম কৰি আছে। এই কথা মই যদি মিছা কৈছোঁ 2024 আৰু 26ত মই গম পাওঁ। চাওক 6 নম্বৰ দফাটো সম্পৰ্কত কিবা ক'ব লগা থাকিলে কেন্দ্ৰ চৰকাৰে ক'ব, কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে ক'ব। এই গোটেই কথাটো যিহেতু তেখেতৰ মুখৰ পৰা আহিছে, ডেফিনেটলি এই গোটেই কথাটোৰ মাজত এটা তেওঁলোকৰ এটা অন্তৰ্নিহিত লক্ষ্য আছে। অসম চুক্তিৰ 6 নম্বৰ দফা কাৰ্যকৰী কৰাৰ কাৰণে তেওঁলোকৰ মন নাই, তেওঁলোকৰ মানসিকতা নাই, ইয়াক কা বিৰোধী আন্দোলনটো বন্ধ কৰিবৰ কাৰণে তেওঁলোকে ষড়যন্ত্ৰ কৰিছে। আৰু এতিয়া সেই কথা ওলাই পৰিলে, জুলুঙাৰ মেকুৰী ওলাই পৰিছে, সেইকাৰণে আজিলৈকে কাৰ্যকৰী কৰিব পৰা নাই। গতিকে আমি ক'ব খোজোঁ যে এইটো এটা তেওঁলোকৰ দিল্লীৰ অসমৰ প্ৰতি চূড়ান্ত অন্যায়, অবিচাৰ। আৰু আমি ক'ব খুজিছোঁ যে এই সম্পৰ্কীয় আইনগত সাংবিধানগত কিবা কথা যদি ক'ব লগা থাকে, কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়, কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ তৰফৰ পৰা বক্তব্য অহাটো অত্যন্ত প্ৰয়োজন।